খাবও নোৱাৰি খুবও নোৱাৰি দখু দিশে কেৱল মাখি মাখি আৰু মাখি মাখির কারণে একটা সব দিয়ে অসুবিধা। এই যে দোকানে বহি থাকো, মাছি চতুর্ফালে আগুড়ি ধরে, চা খাবা বসুন, ভাত খাবা বসুন, মাছি হেরে আগুড়ি ধরে, কালা হেয়া যায়। বন্য হস্তি, বনরিয়া মো, গড় বা অন্য কোনো বিশালকায় জন্তুর বাবে নহয়, এইখন অসমরই এনে এখন গাঁও যত মাখিয়ে ভাবিব নোৱাৰাকৈ অশান্তি করেছে শ শ পরিয়ালক। শুয়াপাতিত মাখি, পাকঘরত মাখি, পদূলিত মাখি, ভাতৰ পাতত মাখি, চোতালত মাখি, কেৰাহীত মাখি, মুঠৰ ওপৰত যেনিয়েই চাই তেনিয়েই কেৱল মাখি আৰু মাখি। বঙাইগাঁৱৰ বামুনী টিলাত ভয়ংকৰ ৰূপত উপদ্ৰৱ চলাইছে ক্ষুদ্ৰকাই মাখিয়ে। মাখিৰ বাবে কি কি সমস্যাত ভুগিছে গাঁওখনৰ বাসিন্দাসকল, শুনকচোন তেওঁলোকৰ মুখেৰেই। বহি থাকাই না যায়, গোটাই গায়ে বিছনায় গোটাই খাওয়া বদ্ধত হয়, খাবার বসে অত হয় অসুবিধা, মানে অসুবিধা, গা পা গোটাই কামড়ায় খুঁজায়। এদিন বা দুদিন নহয়, প্রায় এক দেড় মাসের পর গাঁওখানের প্রতিটি পরিয়ালতে মাখিয়ে চলাইছে অতিপাত উপদ্রব। আমার এই রাজহ গাঁওখানত আজি প্রায় এক দেড় মাসের পর মাখির আতঙ্ক আমার নিদ্রা হরণ করে দিছে। প্রত্যেকটা ঘরত, প্রত্যেকটা পরিয়ালতে মাখি এনেকুয়াকে মানে অত্যাচার করে আছে। লড়া ছোৱালী খাব নোৱাৰে, শুব নোৱাৰে, খাদ্য বস্তু আমি থব নোৱাৰো। এনেকি লড়া ছোৱালী মানে পঢ়া লিখার পৰা আৰম্ভ কৰি, বাচ্চা টোপনি যোৱাৰ পৰা আৰম্ভ কৰি, মানুহখিনি যে খাই বই টোপনি যাব তাৰো কোনো সুবিধা নাই। মাখির অত্যাচারত মানুহ গোটা একদম অস্থির হৈ গৈছে, আতঙ্ক পরিবেশের সৃষ্টি কৰিছে। উপায়ন্ত ৰাইজে মাখিৰ বিৰুদ্ধে কৰিবলগীয়া হৈছে প্ৰতিবাদ। তেওঁলোকৰ আশংকা, মাখিয়ে প্ৰাদুৰ্ভাৱ ঘটাব পাৰে সংক্ৰামক ৰোগৰ, যাৰ বাবে বঙাইগাঁও জিলা প্ৰশাসনলৈ ব্যৱস্থা গ্ৰহণৰ আহ্বান বামুন টিলাবাসীৰ। মাখিৰ পৰা বিভিন্ন বেমাৰৰ বীজাণু সংক্ৰমণ হ'ব পাৰে, আৰু হয়তো আমাৰ গাঁওবাসী ৰাইজে হয়তো কম সময়ৰ ভিতৰতে তেনেধৰণৰ বেমাৰত আক্ৰান্ত হোৱা আমাৰ সন্দেহ হৈছে। গতিকে এই চেগতে আমি জিলা প্ৰশাসনখনক বিনম্ৰভাৱে অনুৰোধ জনাওঁ, আমাৰ গাঁওখনক এই মাখিৰ আতংকৰ পৰা যিকোনো উপায়েৰে নহওক কিয় আমাক ৰক্ষা কৰিব লাগে। দেখিবলৈ বা শুনিবলৈ আছো হোৱা যেন লাগিলেও প্ৰকৃততে কেৱল ভুক্তভোগী পৰিয়ালকেইটাইহে অনুধাৱন কৰিছে এই সমস্যার পৰা পৰিত্ৰাণ পোৱাটো কিমান জৰুৰী। বঙাইগাঁৱৰ পৰা কুলেন্দ্ৰ শইকীয়া আৰু অভয়াপুৰীৰ পৰা দীপজ্যোতি ৰায়ৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।